দাদা আপোনাৰ বগৰীৰ এই বাগানখনত ডেইলি প্ৰডাকশ্যন কিমান? মোৰ এইটো বগৰী বাগানখনত ডেইলি প্ৰডাকশ্যন মোটামুটি 3-4 কুইণ্টেল হয়। 3 পৰা 4 কুইণ্টেল ডেইলি হৈ আছে আৰু মই বগৰী চিঙা মানুহ মোটামুটি ডেইলি 10-12জন মানুহ ডেইলি। আচ্ছা আচ্ছা। আৰু এইটো হ'ল কাশ্মীৰী। এইটো কাশ্মীৰী ভেৰাইটি। এইটো আপোনালোকে মানে এইটো 40-50-60 গ্ৰাম উগিলি হৈছে। হয়। আৰু এইটো বল সুন্দৰী। এইটো হ'ল বল সুন্দৰী। 60 গ্ৰাম 70 গ্ৰাম। এইটো 60 হয়। এইটো বল সুন্দৰী, এইটো কাশ্মীৰী ভেৰাইটি। কাশ্মীৰী ভেৰাইটি। হয়। আৰু আপোনাৰ এইটো কাশ্মীৰী ভেৰাইটি, এইটো হ'ল সিডলিছ। এইটো সিডলেছটো এনেকুৱা তাৰমানে মিঠা। নমস্কাৰ, মই গকুল হালৈ। আপোনালোকে চাই আছে জি এডভাইচ। আজি আপোনালোকৰ মাজত এটি ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আহিছোঁ। এয়া আপোনালোকক মই এখন বগৰীৰ বাগানলৈ লৈ আহিছোঁ। এয়া আপোনালোকে ইয়াত দেখিছে বগৰীবিলাক লমালমে লাগি আছে, একেবাৰে সুন্দৰভাৱে লাগি আছে। একেবাৰে চাৰিওফালে বগৰী আৰু বগৰী। আপোনালোকক মই দেখাই আছোঁ। আজি আপোনালোকক মই এই ভিডিঅ'টোৰ জৰিয়তে দেখাবলৈ বিচাৰিছোঁ বগৰীৰ খেতি কৰি আপোনালোকে লাভান্বিত হ'ব পাৰে নে নোৱাৰে, বগৰী খেতি কৰিলে কি কি সুবিধা, কি কি কৰিব লাগে, কেনেকৈ কৰিব লাগে, গোটেই কথাখিনি মই আপোনালোকক জনাম। আৰু বগৰীৰ পুলি ক'ত কেনেকৈ পাব, কি ভেৰাইটি লগালে আপোনালোকে আটাইতকৈ লাভান্বিত হ'ব, এই গোটেই কথাখিনি জনাম মই। তাৰ আগতে মই আপোনালোকক বাগানখনৰ কিছু অংশ দেখাই আছোঁ। ইয়াত এটা বিশাল এৰিয়া এই কৃষকজনে বগৰীৰ খেতি কৰিছে, গতিকে মই আপোনালোকক গোটেই বাগানখন মই দেখাই আছোঁ। বাগানখনৰ ভিতৰত যিহেতু একেবাৰে চাপৰ বগৰী গছবিলাক, গতিকে মই আপোনালোকক লাহে লাহে দেখাই আছোঁ, আপোনালোকে চাই থাকিব। এয়া লমালমে লাগি আছে বগৰী। এয়া দেখিছে আপোনালোকে বগৰীৰ মাজে মাজে তেখেতে অমিতাৰ খেতি কৰিছে। অমিতা, মালতা, কমলা, বিভিন্ন ধৰণৰ গছ ৰুইছে। তাৰ লগত তামোল ৰুইছে সুন্দৰভাৱে। গতিকে গোটেই কথাখিনি মই আপোনালোকক দেখাইছোঁ। প্ৰথমতে বাগানখনৰ আপোনালোকক মই কিছু অংশ দেখাই আছোঁ। একেবাৰে বিশাল এৰিয়া, গোটেই এৰিয়াটো কভাৰ কৰা হয়তো এই ভিডিঅ'টোৰ জৰিয়তে সম্ভৱ নহ'ব, তথাপিতো মই যিমানখিনি পাৰোঁ আপোনালোকক দেখাই আছোঁ। এফালৰ পৰা চাই যাব। এয়া সম্পূৰ্ণভাৱে বাগানখনৰ গৰাকীৰ লগতে মই কথা পাতিম। এয়া অমিতা, বিশাল এৰিয়া এটা তেখেতে ইয়াত খেতি কৰিছে। আৰু এই অঞ্চলত এক আদৰ্শ দাঙি লমালমে লাগি আছে, আপোনালোকে দেখিছে। এয়া থপি লাগিছে সুন্দৰ। আৰু ইয়াৰ আকাৰবিলাক বহুত ডাঙৰ এই বগৰীবিধৰ। একেবাৰে সুন্দৰভাৱে চাং পাতি দিছে, যাতে বগৰীবিলাক চিঙাত সুবিধা হয়। চাৰিওফালে ইয়াত তেখেতে আম গছ লগাইছে, মাজে মাজে কিছু সংখ্যক আম, এয়া সুবৰ্ণৰেখা আম লগাইছে। একেবাৰে সুন্দৰ। আৰু এতিয়া মই ছিঙি দেখাইছোঁ আপোনালোকক ইয়াৰ পৰা। এয়া চাওক। এতিয়া মই গৰাকীৰ সৈতে কথা পাতিবলৈ গৈ আছোঁ। এয়া লমালমে লাগি আছে বগৰী। এয়া চাওক। একেবাৰে সুন্দৰভাৱে লাগি আছে, পকি আছে। এইখিনিত একেবাৰে সুন্দৰভাৱে আছে।
দাদা নমস্কাৰ জনাইছোঁ আপোনাক নমস্কাৰ হয় প্ৰথমে মই নমস্কাৰ দিছোঁ হয় GS ইউটিউব চেনেললৈ মোৰ আন্তৰিক বহুত বহুত ধন্যবাদ হয় জনালোঁ আচ্ছা ঠিক আছে দাদা আপুনি এই যে বগৰী খেতিখন কৰি আছে আপোনাৰ কিমান বছৰ হ'ল বগৰী খেতি কৰা এইটো 2023 চনৰ পৰাই আচ্ছা এইটো প্ৰথমে মই 1.5 বিঘা মাটিত কৰিছোঁ হয় কাশ্মীৰী আপেল বগৰী হয় কাশ্মীৰীটো কৰিছিল এই বগৰীটো আপোনাৰ ঠিক বহাগ মাহত 6 মাহৰ পানী পৰাৰ লগে লগে হয় এইটো লগাব লাগে হয় এইটো বগৰীটো তাৰমানে এনেকুৱা লগাব লাগে ৰিং কৰি পেলাই দোৱা কৰি পেলাই 1 ফুট দোৱা 1 ফুট বহল কৰি পেলাই মৰা গোবৰ দিব লাগে আচ্ছা মৰা গোবৰ দি পেলাই এইটো তাৰমানে ৰুই থ'ব লাগে হয় হয় তাৰমানে এইটো নিজে নিজে মৰা গোবৰবিলাক টানি পেলাই এনেকুৱা বগৰীটো তাৰমানে বহুত শক্তিবান হৈ আহে হয় হয় এইটো মানে কাশ্মীৰী আপেল ভেৰাইটি এইটো কাশ্মীৰী আপেল ভেৰাইটি হয় আপোনাৰ বৰ্তমান আপুনি মানে আপোনাৰ এৰিয়া কিমান বৰ্তমান মোৰ বৰ্তমান এৰিয়াটো মোটামুটি 3 বিঘা মাটি কৰিছোঁ বৰ্তমান 3 বিঘা কৰিছে 3 বিঘা মাটি অঁ কৰিছোঁ ঠিকে আছে ইয়াতেতো যথেষ্ট লাগিছে বগৰীৰ লগতে মই অন্যান্য খেতি আছে হয় আৰু কি কি খেতি আছে আপোনাৰ আপেল খেতি আছে হয় মালটা কমলা আছে অমিতা খেতি আছে হয় আঙ্গুৰ খেতি হয় আঙ্গুৰো লগাইছে আপুনি আঙ্গুৰো এডাল লগাই চাইছোঁ আচ্ছা আমাৰ আচ্ছা বেলে অসমত আঙ্গুৰ বেলে টেঙা হয় মই সেইকাৰণে টেঙা হয় না মিঠা হয় মই চাবৰ কাৰণে লগাইছে আচ্ছা আচ্ছা চব টেষ্টিং লগাই থৈছোঁ হয় হয় আৰু আম লগাইছোঁ ৱেষ্ট বেংগলৰ হয় হয় সেই আমটো মই যোৱা বহাগতে লগাইছোঁ 2023 চনৰ বহাগ মাহতে লগাইছোঁ হয় হয় 4টা 5টা এনেকুৱা লাগিছে তাৰমানে এনেকুৱা মিঠা পকা চকা নাই হয় হয় কিন্তু কেঁচাতে বৈদ্য টেঙা আচ্ছা আচ্ছা পকাৰ পিছত যথেষ্টভাৱে মিঠা হয় আৰু মই মালটা কমলাটো মই 2023 চনত যোৱা বহাগ মাহতে লগাইছোঁ হয় বহাগ মাহত লগাই এই বছৰতে মই 15ডাল মালটা কমলাত মই ফল পাইছোঁ খাবা পাইছোঁ এনেকুৱা ধুনীয়াকৈ ফল আৰু লগতে মই বগৰী মাজে মাজে চেটলিছ লিচু লগাইছোঁ চিডলেছটো হয় হয় নাও গতি হয় বহুত মাংস আছে আচ্ছা আচ্ছা এতিয়া এইবাৰো মইতো 2023তে লগাইছিলোঁ বহাগ মাহত হয় এইবাৰো এতিয়া ফুলি আছে আচ্ছা আচ্ছা আৰু লগতে মোৰ বগৰীৰ বাগিচা বা বাগানৰ লগতে এখন মই ফুলৰো বাগিচা কৰোঁ ফুলৰো বাগিচা কৰিছে ঠিক আছে কাৰণে মোৰ অন্তৰত বহুত আগ্ৰহ হয় ইয়াৰ কাৰণে মই য'ত থাকোঁ মোৰ লগত ফুল থাকিব লাগে আচ্ছা আচ্ছা ঠিক আছে ফুলৰ পৰাই মই ফুলবিলাক বহুত ভাল পাওঁ হয় এনেকুৱা ফুল হ'লে মোৰ অন্তৰখন এনেকুৱা টান ভাল আচ্ছা আচ্ছা ফুল দেখিলে মানে আপোনাৰ অন্তৰখন খুব ভাল লাগে আৰু আচ্ছা আচ্ছা মানে ভাল লাগে ইয়াৰ কাৰণে মই তাৰমানে ফুল লাগে আৰু হয় যে মই এতিয়া দাদা ইয়াতে কাম কৰি আছে তেখেত দাদা আপুনি বগৰীৰ কি কি কাশ্মীৰী আপেলটো লগোৱা বুলি কৈছে আৰু কি কি বেলেগ ভেৰাইটি লগাইছে নেকি আপুনি কিবা লগাইছোঁ যে কাশ্মীৰী ভেৰাইটি সুন্দৰী ভেৰাইটি ভেৰাইটি আৰু থাইলেণ্ড ভেৰাইটিটো গ্ৰীণ কালাৰৰ হয় হয় লগাইছে আৰু অন্যান্য মোটামুটি মই 10 বিধমান বগৰীৰে নানা ধৰণৰ বিধটো লগাইছোঁ মই আচ্ছা আচ্ছা আপোনালোকে মোৰ তাতে বহুত ধৰণৰ বগৰী পাব যি ইচ্ছা তাকে পাব আচ্ছা আচ্ছা সেইকাৰণে মই চব জাতকে মই লগাই আছে আচ্ছা আপোনাক মই আৰু এটা কথা সুধোঁ ইয়াতে যদি আপোনাৰ পৰা কোনোবাই শিকিব বিচাৰে বোলে বগৰী খেতিটো আমি কৰিম কেনেকৈ কৰিব লাগে কি কৰিব লাগে আপোনাৰ লগত যদি যোগাযোগ কৰিব বিচাৰে আপুনি শিকাই দিবনে মই নিশ্চয় দিম যে মোৰ লগত যদি বগৰী খেতি কৰে ইয়াৰ কাৰণে মই শিকাই দিব পাৰিম মোৰ লগত আহিব লাগে আহি পেলাই মোৰ বাগানত মই কি কৰিব লাগে কি কৰিব নালাগে মই এইখিনি সম্পূৰ্ণময়ভাৱে শিকাই দিম নিশ্চয়কৈ বৰ্তমান সমাজত যিটো অৰাজকতা চলি আছে এই সময়ত মানে খেতি বাতিৰ প্ৰতি যদি আগ্ৰহী হয় তেতিয়া যথেষ্ট লাভৱান হ'ব আমাৰ যুৱকসকলৰ বিশেষকৈ এতিয়া লাভৱান হ'ব গতিকে দাদা যদি আপোনাৰ ইয়াতে ধৰক আপোনাৰ খেতিটো শিকিব লগতে যদি আপোনাৰ পৰা পুলি বিচাৰে বা পুলি কেনেকৈ যোগান আপুনি পুলিৰ যোগান ধৰিব পাৰিবনে বগৰীৰ খেতি বা নিশ্চয় ধৰিব পাৰিম আচ্ছা যি ইচ্ছা তাকে মই পুলি দিব পাৰিম হয় হয় মানে পুলিও পোৱা যাব হয় হয় মই দৰ্শকসকলক পোৱা যাব জনাম যে ইয়াতে আপোনালোকে পুলিও পাব এখেতক আৰু এখেতৰ গোটেই ঠিকনাটো এখেতৰ নাম বাণেশ্বৰ বড়ো এখেতে খেতিৰ লগতে জড়িত আৰু সামাজিক বিভিন্ন কাম কাজ কৰে এখেতে গতিকে আৰু এখেতৰ ল'ৰা উচ্চ শিক্ষাৰে শিক্ষিত ল'ৰা এতিয়া MA পাছ কৰিছে তাৰ লগত BEd কৰিছে গতিকে ল'ৰাও টেট কৰিছে এতিয়া ল'ৰাও উচ্চ শিক্ষিত খেতি কৰিয়ে তেখেতে এনেকৈ উচ্চ শিক্ষাৰে শিক্ষিত কৰি তুলিছে ল'ৰা ছোৱালীক আৰু মোৰ মিছেছে অংগনবাদীত কামো কৰে আচ্ছা আচ্ছা অংগনবাদী ৱৰ্কাৰ হয় হয় এইটো আপোনাৰ এই বগৰীটো এনেকুৱা কৰিব লাগিব চাং দিব লাগিব হয় এনেকৈ চাং পাতিব লাগিব গতিকে গোটেই প্ৰশিক্ষণটো আপোনাৰ তাত ল'ব পাৰিব পাৰিব
দাদাজনে ইয়াতে সুন্দৰভাৱে অমিতাও লগাইছে বগৰীৰ মাজে মাজে মই আপোনালোকক অমিতা গছ দেখাই আছোঁ একেবাৰে চাপৰৰ পৰা লাগিছে আৰু এখেতে যথেষ্ট কৰ্মী মানুহ গতিকে এনেকৈ কাম কৰি থাকে দাদা এইটো কি ভেৰাইটিৰ অমিতা এইটো ৰেড লেডি আচ্ছা ৰেড লেডি এইটো প্ৰডাকশ্যন কেনেকুৱা এইটো প্ৰডাকশ্যন ভাল প্ৰডাকশ্যন হয় 1.5 ফুটৰ পৰা লাগি আচ্ছা এমানৰ পৰা লাগি যায় হয় মানে 1.5 ফুটৰ পৰা লাগে আচ্ছা আচ্ছা প্ৰথম বছৰ হয় 20-30 কেজি হয় আচ্ছা মানে এডাল গছৰ পৰা এক বছৰত 20ৰ পৰা 30 কেজি পোৱা যায় আচ্ছা 20ৰ পৰা 30 কেজি পোৱা যায় খুব সুন্দৰ 2 বছৰ আচ্ছা এইডালো 2 বছৰ হ'ল এতিয়া আপোনাৰ আৰু এইটো এনেকুৱা মানে পকা অমিতাই মই বিক্ৰী কৰোঁ আচ্ছা আচ্ছা পকা অমিতা এটাই 3 কেজি গিলে 3.5 কেজি গিলে 3 কেজি 3.5 কেজি লৈকে হয় আৰু ঠিকে আছে খুব সুন্দৰ দাদা আপোনাক মই আৰু এটা কথা সুধোঁ আপুনি যে এনেকৈ কষ্ট কৰি খেতিখন কৰি আছে ইয়াতে ইমান এটা এৰিয়া লৈ এনেকুৱা নদীপৰীয়া বালিয়া মাটিত আপুনি চৰকাৰীভাৱে কিবা সাহাৰ্য পাইছেনে এতিয়ালৈকে মই আপোনাৰ চৰকাৰীভাৱে যিমানখিনি পাব লাগে ইমানখিনি পোৱা নাই আচ্ছা আচ্ছা মোক দিছে এগ্ৰিকালচাৰ অফিচে মালচিং প্লাষ্টিক দিছে তাৰ পৰা মই একো পোৱা নাই আচ্ছা আচ্ছা হয় আপুনি ইমান কষ্ট কৰি আছে আপুনি যিখিনি পাব লাগে আপুনি এতিয়ালৈকে আচলতে বহুতখিনি সা সুবিধা পাব লাগিছিল আমাৰ এনেকুৱা কৃষকসকলক চৰকাৰে যথেষ্ট গুৰুত্ব দিয়া উচিত গতিকে মই চেগতে চৰকাৰক বিনম্ৰভাৱে অনুৰোধ জনাওঁ আমাৰ এগ্ৰিকালচাৰ বিভাগক বিশেষকৈ আমাৰ বাক্সা জিলাৰ এগ্ৰিকালচাৰ কৰ্তৃপক্ষসকলক মই বিশেষভাৱে অনুৰোধ জনাওঁ এই ধৰণৰ কৃষকসকলক আপোনালোকে যথেষ্ট গুৰুত্ব দিয়া উচিত কাৰণ এখেতসকলৰ দ্বাৰাই আমাৰ যিহেতু পেট চলি থাকে এখেতসকলে নকৰিলে আমি খাবলৈ নাপাওঁ গতিকে যথেষ্টভাৱে গুৰুত্ব দিয়া উচিত কাৰণ এই ধৰণৰ ব্যক্তিসকলক যেতিয়া আমি গুৰুত্ব দিম তেখেতসকলে আমাক যথেষ্ট উপকাৰ কৰিব গতিকে মই অনুৰোধ জনাইছোঁ এইখিনিতে আৰু ভাইটি হয় আমাৰ বাক্সা জিলাৰ হয় এগ্ৰিকালচাৰ বিভাগৰ আমাৰ এডিএছৰ আহি পেলাই হয় হয় মোৰ বাগানখন চাই গৈছে আৰু আমাৰ গ্ৰাম সেৱকজন তেওঁলোকে আমাৰ মোৰ বাগানত মাজে মাজে আহি থাকে চাই থাকে আচ্ছা আচ্ছা আদেশবিলাক দি চাই থাকে কি লাগে কি নালাগে এইগিলা আমাৰ গ্ৰাম সেৱক আৰু এডিএছৰে মোক দিয়া আইডিয়া দি থাকে দিয়া পৰামৰ্শ আপোনালোক দি আছে আৰু এতিয়ালৈকে ঠিকে আছে কিন্তু মই চৰকাৰৰ পৰাই বহুত অনুদান পাব লাগিছিল কিন্তু একো পোৱা নাই মাত্ৰ মালচিংখিনি দিছে মোক আচ্ছা আচ্ছা বগৰী খেতিৰ কাৰণে 2 বাৰ ঠিকে আছে এইটো বৰ ভাল লগা কথা আপুনি এনেদৰে কষ্ট কৰি আছে দাদা এইখিনিতে মই জনাওঁ আপোনাৰ ফোন নম্বৰটো যদি মোৰ দৰ্শকসকলক আপুনি জনায় আপোনাৰ ফোন নম্বৰটো দিব পাৰিব নেকি দিব পাৰিম মোৰ ফোন নম্বৰটো হ'ল 8822831613 আচ্ছা ঠিক আছে দাদা আৰু একবাৰ কৈ দিয়কচোন 831613 আচ্ছা আচ্ছা মোৰ বাক্সা ডিষ্ট্ৰিক্ট জিলা বাক্সা গাঁও মাদালটানা হয় থানা বৰবৰী পোষ্ট অফিচ গিৰুৱা আশ্ৰম আচ্ছা ঠিক আছে আপোনাৰ লগত যিসকলে যোগাযোগ কৰিব বিচাৰে আপুনি মই ভাবোঁ এই ভিডিঅ'ৰ জৰিয়তে বহুত সংখ্যকে আপোনাৰ লগত যোগাযোগ কৰিব পুলিৰ বাবেও যোগাযোগ কৰিব গতিকে আপুনি তেওঁলোকক যথেষ্টভাৱে সহায় কৰিব বুলি মই আশা কৰোঁ এখেতে চাইনাৰ কমলাও লগাইছে কিছু চাইনিজ কমলা যথেষ্টভাৱে লাগে আৰু যথেষ্ট ফুলে ইয়াতে গতিকে এই গছখিনি তেখেতে লগাইছে দাদা এইখিনি লগোৱা কিমান দিন হ'ল এইটো 2023 চনৰ বহাগ মাহত লৈ আছোঁ 2023ত লগাইছে মানে 1 বছৰ হ'ল এতিয়া যোৱা বছৰ লাগিছিলে নেকি আচ্ছা 1 বছৰ 10 মাহ আছে এতিয়া ফুল দিছে এতিয়া ফুল দিছে চাইনিজ কমলা আপোনালোকে ইউটিউবত চাইনিজ অৰেঞ্জ বুলি টানলি আপোনালোকে ইউটিউবত পাই যাব আচ্ছা কমলাটো মই লগাইছোঁ হয় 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 ইয়াত বহুত কেইজোপা আপোনাৰ লগাইছে ইয়াতে চাইনিজ কমলা সঁচাই খুব সুন্দৰ এজন আদৰ্শৱান কৃষক এখেত গতিকে বিভিন্ন ধৰণে লগাইছে তেখেতে অকল মানে বগৰীতে তেখেতে সীমাবদ্ধ থকা নাই বগৰীৰ লগতে অমিতা তামোল চিডলেছ লিচু কমলা মালটা কাজি টেঙা চিডলেছ নেমু যিটো আমাৰ অসমৰ যে এতিয়া জাতীয় ফল কাজি নেমু গতিকে বাৰিষা কালত জিকা আৰু লাও জিকা বাৰিষা তেখেতে বহুত এনেকুৱা কৰে ফল এই গোটেইবিলাক খেতিয়ে কৰে তেখেতে মানে তেখেতে বিভিন্ন ধৰণে খেতি বাতিতে ব্যস্ত থাকে আৰু দিনটো এনেকৈ বাগানতে থাকে তেখেতৰ ঘৰ ইয়াৰ পৰা 2 কিলোমিটাৰ নিলগত বাগানপাৰাৰ পৰাই মোৰ ঘৰ বাগানপাৰাৰ পৰা 8 কিলোমিটাৰ হয় বাগানপাৰাৰ পৰা 8 কিলোমিটাৰ হয় মানে নলবাৰী জিলাৰ পৰা নলবাৰী গণেশ মন্দিৰৰ পৰা আপোনাৰ ইয়ালৈকে 25 কিলোমিটাৰ হ'ব আৰু কদমতলা হয় ধাননামা কদমতলা হয় 3 কিলোমিটাৰ হয় আহিব লাগে ওচৰে ঠিকে আছে মই 2023 চনৰ বহাগ মাহত মই নৌ টেম্পু মই মৰা গোবৰ কিনিছোঁ কিনি পেলাই ঘৰে ঘৰে মই দিওঁ আৰু মই 2024 চনত মই নৌ ট্ৰেক্টৰ টেম্পু মই কিনি পেলাই ঘৰে ঘৰে দিওঁ
মই বেছিভাগ মই গোবৰ খেতিৰে কৰোঁ মানে এখেতে বিশেষকৈ গোবৰ সাৰেৰে খেতি কৰে ফুলবিলাক তাৰমানে সোৱাদ হয় মিঠা হয় বৰ মিঠা হয় মানে অৰ্গেনিক যিটো বস্তু অৰ্গেনিকৰ ওপৰত আপুনি যথেষ্ট গুৰুত্ব দিছে এইটো এটা মন কৰিবলগীয়া কথা মানে মই দৰ্শকসকলক জনাওঁ এখেতে গোবৰ সাৰৰ ওপৰতে বেছি প্ৰাধান্যতা দিয়ে গতিকে অৰ্গেনিক খেতিৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়ে আৰু তেতিয়া এখেতে কৈছে ফলবিলাক বৰ সোৱাদ হয় সুমিষ্ট হয় আৰু স্বাস্থ্যৰ বাবে ই উপকাৰী হয় গতিকে আপোনালোকক মই অনুৰোধ জনাওঁ যিমান পাৰে আপোনালোকে অৰ্গেনিক খেতি কৰিবলৈ লওক এইটোৱে আমাৰ কাৰণে মংগল আৰু ভৱিষ্যত প্ৰজন্মৰ বাবে আমাৰ মংগলজনক হ'ব এই কৃষকজনৰ ফুলৰ প্ৰতিও যথেষ্ট আকৰ্ষণ আছে তেখেতে বিভিন্ন ধৰণৰ ফুল লগাইছে ইয়াতে মই আপোনালোকক দেখাই আছোঁ জিনিয়া লগাইছে ডাবল পেটেল জিনিয়া খুব সুন্দৰ ফুল জিনিয়া অল টাইম ফুলি থাকে খুবেই সুন্দৰ আৰু খুব ধুনীয়া ফুল দাদা আপোনাৰ বগৰীৰ এই বাগানখনত ডেইলি প্ৰডাকশ্যন কিমান মোৰ এইটো বগৰী বাগানখনত ডেইলি প্ৰডাকশ্যন মোটামুটি 3-4 কুইণ্টেল হয় 3 পৰা 4 কুইণ্টেল ডেইলি হৈ আছে আৰু মই বগৰী চিঙা মানুহ মোটামুটি ডেইলি 10-12 জন মানুহ ডেইলি আচ্ছা আচ্ছা আৰু এইটো হ'ল কাশ্মীৰী এইটো কাশ্মীৰী ভেৰাইটি এইটো আপোনালোকে মানে এইটো 40-50-60 গ্ৰাম উগলি হৈছে হয় আৰু এইটো বল সুন্দৰী এইটো হ'ল এইটো বল সুন্দৰী 60 গ্ৰাম 70 গ্ৰাম এটা 60 হয় এটা বল সুন্দৰী এইটো কাশ্মীৰী ভেৰাইটি কাশ্মীৰী ভেৰাইটি হয় আৰু আপোনাৰ এইটো কাশ্মীৰী ভেৰাইটি এইটো হ'ল সিডলিছ এইটো সিডলেছটো এনেকুৱা তাৰমানে মিঠা এনেকুৱা তাৰমানে টেষ্ট আছে এইটো বেছিকৈ গ্ৰাহকে তাৰমানে বেছি পচন্দ কৰে আৰু যদিও দেখাত সৰু এইটো সিডলেছ হয় কিন্তু মই এইবাৰ মই গ্ৰাহকক যিমানখিনি বিচাৰিছে ইমানখিনি মই লাষ্ট টাইমত মই দিব পৰা নাই হয় হয় আচ্ছা আচ্ছা হয় ঠিকে আছে খুব ভাল লাগিল দাদা মই আকৌ আহিম আপোনাৰ বাগিচাত আৰু কথা পাতিম ঠিক আছে নমস্কাৰ নমস্কাৰ